নমস্কাৰ কৃষক বন্ধুসকল, বিশ্বনাথ এগ্ৰি ফাৰ্ম চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। মই আজি আপোনালোকৰ কাৰণে জলকীয়া খেতি, ভোট জলকীয়া খেতি কিদৰে কম মাটিতে, যদি আপোনালোকে চহৰ বা নগৰত বাস কৰে তেনেহলে, যদি আপোনালোকৰ মাটি নাই একেবাৰে কম আছে তেনেহলে পিৰালিটো কি ধৰণে জলকীয়া খেতি কৰি আপোনালোকে 12 মাহে জলকীয়া কিনিব নালাগে, মই সেই পদ্ধতিৰে আজি 2-3 বছৰৰ পৰা পিৰালিতে জলকীয়া লগাই পেলাই মোৰ ঘৰত খাবৰ কাৰণে ঔষধ পাতি নিদিয়াকৈ কি ধৰণে খেতি কৰোঁ সেইটো মই আপোনালোকক দেখুৱাইছো। মই আজি দেখুৱাম আপোনালোকক কেনেকে পুলি বীজৰ পৰা পুলি ৰোপণলৈকে মই প্ৰক্ৰিয়া সম্পূৰ্ণ দেখুৱাম। আপোনালোকে যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক মই কিদৰে জলকীয়া টাবত বীজৰ পৰা পুলি বনাইছোঁ। এইটো চাওক মই পোনপ্ৰথমতে টাব আনিছিলোঁ, 1, 2 আৰু 3, মই ক্ৰমান্বয়ে 3টা টাবত মই এনেদৰে বনাইছিলোঁ পুলি। আজিৰ পৰা প্ৰায় 1.5-2 মাহ আগতে পুলিখিনি যথেষ্ট ধুনীয়া হৈছে, ৰুব পৰা হৈছে। মোৰ পানী এতিয়া অহা নাই, পানী বৰষুণ দিয়া নাই কাৰণে মই লগাব পৰা নাই, আৰু মই এতিয়া এই সপ্তাহৰ ভিতৰতে এইটো লগাম। মই কেনেদৰে লগাম সেইটো সবিশেষ আপোনালোকক দেখুৱাম। মই পোনপ্ৰথমতে বীজটো কেনেকে বনাইছিলোঁ মই সেইটো আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক মই এইটো বাকেটৰ তলত ফুটা কৰি লৈছোঁ, 4টামান ফুটা কৰি লৈছিলোঁ। তাৰপিছত মই ইয়াত গোবৰ, শুকান গোবৰ আৰু মাটিৰ মিশ্ৰণ তৈয়াৰ কৰি লৈছিলোঁ। 50% মাটি আৰু 50% আপোনালোকে ই দিব পাৰে, আধা আধা গোবৰ আৰু মাটিৰ মিশ্ৰণ তৈয়াৰ কৰি ইয়াত বীজটো সিঁচি দিব। বীজটো সিঁচি দি আপুনি যিমান পৰিমাণে পানী লাগে বেছি পৰিমাণেও নিদিব, বীজবিলাক পচি যাব। তাৰপিছত আপোনালোকে এনেদৰে বীজ তৈয়াৰ কৰি ল'ব পাৰিব। ইয়াত নহ'লে মোৰ এইটো বাকেটত 300 আৰু এইটো বাকেটত 300 চাওক, এইটো মোৰ লোকেল জলকীয়া হয় আৰু এইটো ভোট জলকীয়াৰ পুলি হয়, লগতে এইটো আছে ভোট জলকীয়া। মোৰ নহ'লেও ইয়াৰ 500-600 পুলি আছে, মই এনেদৰে পুলি পচাইছিলোঁ। আৰু মই কেইটামান পুলি ইয়াৰ পৰা লগোৱাইছোঁ, লগোৱা মই দৃশ্য দেখুৱাইছোঁ। এয়া চাওক মই কিদৰে ভোট জলকীয়া লগাইছোঁ। এইবাৰ বস্তাত আপোনালোকে মাটি ভৰাই লৈছোঁ ধুনীয়াকৈ, এইবিলাক চিমেণ্টৰ বস্তা হয়, যেনেকৈ আপোনালোকৰ সকলোৰে ঘৰত চিমেণ্টৰ বস্তা থাকে বা ওচৰ পাঁজৰে ঘৰত কাৰোবাৰ যদি কিবা নতুন বিল্ডিং চিল্ডিঙৰ কাম কৰি আছে তাত আপোনালোকে বস্তা পাব। বস্তাটো লৈ আহি আপোনালোকে ওপৰত ভাগটো কাটি দিব, কাটি লৈ ইয়াত মাটি আৰু গোবৰৰ মিশ্ৰণটো দি পেলাই এনেদৰে আপুনি ভোট জলকীয়া লগালে খুব ধুনীয়া ভোট জলকীয়া হয়। আপোনাৰ পানীৰো যথেষ্ট বেছি প্ৰয়োজন নাই, ইয়াত যিমান লাগে আপোনালোকে প্ৰয়োজন অনুসৰি ইয়াত পানী দিলে হ'ব। আৰু যেতিয়া বাৰিষা ছিজন আহিব, বাৰিষাত যেতিয়া বৰষুণৰ প্ৰভাৱটো বেছি পৰিব তেতিয়া আপোনালোকে ইয়াত কি কৰিব, এটা গছৰ তেনেকুৱা অলপ ছাঁ পৰা জেগাত লৈ গৈ ৰাখি দিলে ইয়াত আপুনি বৰষুণ আৰু ৰ'দৰ প্ৰভাৱটো বহুত কম পৰিব, তেতিয়া আপোনাৰ ভোট জলকীয়াটো খুব ধুনীয়া হোৱা দেখা যায়। এয়া চাওক মই এনেদৰে ৰোপণ কৰিছিলোঁ জলকীয়া বস্তাত, যথেষ্ট ভাল হৈছে গছটো আৰু ফুল এয়া চাবলৈ পাইছে, ফুল অহা আৰম্ভ হৈছে, লগতো ফলো আহিছে। এইটো মই টাবত লগাইছিলোঁ, মই কেনেদৰে ভোট জলকীয়া ঘৰত খাব কাৰণে লগাব পাৰি তাকে আজি মই আপোনালোকক দেখুৱাইছোঁ। বা আপোনালোকে বেছিকৈ কৰিলে এইটো আপুনি ব্যৱসায় ভিত্তিটো আপোনালোকে কৰিব পাৰে, এনেকৈ বস্তাত যদি 100টা আপুনি পুলি ৰোপণ কৰে তেনেহ'লে আপুনি 10-15 হাজাৰ টকাৰ ভোট জলকীয়া বিক্ৰী কৰিব পাৰিব। মই যোৱা বছৰ 50টামান গছ লগাইছিলোঁ, নহ'লে মই 5,000 টকাৰ বিক্ৰী কৰিছিলোঁ, কিন্তু মোৰ পিছত অলপ বেমাৰ আজাৰে দেখা দিলে, তাৰ বৰষুণো বেছি হ'ল যোৱা বছৰ, তাৰ কাৰণে মোৰ ফলটো অলপ কম হ'ল আৰু গছবিলাক বেয়া হৈ আহিলে। সেইকাৰণে মই এইবাৰ নতুন কৌশল অৱলম্বন কৰিছোঁ যাতে কীট পতংগৰ পৰা আক্ৰমণটো কম হয়। লগতে আপোনালোকে টাবত এনেদৰে চাওক মই ধনিয়া কি ধৰণে লগাইছোঁ, এইটো বন ধনিয়া, এইটো 12 মাহে মই ইয়াৰ পৰা খাওঁ। বাৰিষা হওক, খৰালি হওক, খৰালিত যেতিয়া পানীৰ হয় অভাৱ হয় তেতিয়া ইয়াত মই দিনত এবাৰকৈ পানী দিওঁ, খুব ধুনীয়া হয়। আপুনি 12 মাহে এনেকৈ টাবত লগাই খাব পাৰে, বন্ধনীয়া হওক, পদিনা হওক, এনেধৰণে। আৰু মই আজি লগতে দেখুৱাইছোঁ আপোনালোকৰ নেমুৰ কাটিং কিদৰে মই পচাইছোঁ, এনেদৰে আপোনালোকে নেমু কাটিং বনাব পাৰে। আপুনি ফল ধৰা গছৰ পৰা কাটিংটো ল'ব, কাটিংটো বেছি পৈণত হ'ব নালাগে আৰু বেছি অপত্যয় হ'ব নালাগে, তেনেকুৱা ধৰণৰ ডাল নিৰ্বাচন কৰিব আৰু এনেধৰণৰ 1 মিটাৰমানৰ টুকুৰা ল'ব, লৈ পেলাই আপুনি পাতটো এৰুৱাই দিব। তাৰপিছত
গিলাছত লগাই দিব, খুব ধুনীয়া হ'ব, এমাহৰ ভিতৰত আপোনাৰ গজালি আহিব। মাটি আৰু গোবৰ দিছোঁ ইয়াতো মই, কেঁচুখাৰ পচনখাৰ যদি আছে অলপ অলপ আপোনালোকে দিব পাৰে। এয়া চাওক মোৰ এইটো প্ৰায় দুমাহ আগতে মই লগাইছিলোঁ, কি ধুনীয়া হৈ আহিছে, নতুন গজালি ইয়াত দিছে, নতুন গজালি আহিছে। ইয়াত মই এতিয়া ৰুব পৰা হৈছোঁ, এইটো মোৰ তিনিমাহ চাৰিমাহৰ পৰা এইটো কাটিঙৰ পৰা কৰিছোঁ, যেতিয়া ইয়াৰ পৰা ফলো অহা আহিব। মই পিছলৈ আপোনালোকক দেখুৱাম কিদৰে কাটিঙৰ পৰা অহা গছত, গছ কাটিং কৰা গছত কিমান সৰুৰ পৰাই নেমু লাগে সেইটো মই আপোনালোকক দেখুৱাম। এয়া চাওক মই পলিথিনতো এবাৰ বনাইছোঁগৈ, কালি নহয় মই পুৰি থৈছিলোঁ। এইটো মই পলিথিনত মাটি আৰু গোবৰ ভৰাই লৈছোঁ, এইটো মই আগতে আনি থোৱা আছিলে কেৰি বেগটো, তাত ভৰাই লৈ আপোনালোকে ইয়াতো কাটিং বনাব পাৰে। আৰু লগতে এয়া মই দেখুৱাইছোঁ চাওক, এই মই ছজিনা পুলি গুটি এনেকৈ থৈছিলোঁ, আপোনালোকে ছজিনা এনেদৰে পুলি তৈয়াৰ কৰি ল'ব পাৰে, পুলি তৈয়াৰ কৰি লৈ আপুনি বাৰীত ৰোপণ কৰিব পাৰে। এইটো বাৰমহীয়া বছৰত দুবাৰ লাগে, দুবাৰ লগা ছজিনা হয়, কম সৰু গছতে এইটো লাগে। মই এবাৰ প্ৰথমবাৰৰ কাৰণে কৰি আছোঁ, যদি এইটো ছাকচেছ হওঁ, সফল হওঁ, তেনেহ'লে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কিদৰে এইটো খেতি কৰিব লাগে। সেইটো লৈ মই বিতংভাৱে পুনৰ আপোনালোকৰ ওচৰলৈ ভিডিঅ' লৈ আহিম, আপোনালোকে মোৰ ভিডিঅ'টো চাবলৈ নাপাহৰিব। মই সৰু সৰু কথা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, যাতে আপোনালোকে ঘৰৰ শাক পাচলি খাই সুস্থ হৈ থাকিব পাৰে সদায়, কিয়নো এতিয়া কীটনাশক দ্ৰব্যৰ প্ৰয়োগ ইমান বেছিকৈ হ'বলৈ ধৰিছে, মানুহে বেমাৰ আজাৰৰ পৰা বহুত বাচিবলগীয়া হৈছে। বেমাৰ আজাৰ আপোনালোকৰ কীট পতংগৰ যিটো নিৰাময়ৰ কাৰণে ঔষধ ব্যৱহাৰ কৰা হয়, তাৰ পৰা বহুত বেমাৰ আজাৰ উৎপন্ন হয়। সেইকাৰণে আপোনালোকে চেষ্টা কৰক, ঘৰতে যদি অলপ চলপকৈ খেতি কৰিব পাৰে, দৈনন্দিন জীৱনত যিবিলাক প্ৰয়োজনীয় যেনেকৈ জলকীয়া হওক, ধনিয়া হওক, পদিনা হওক, এইবিলাক আমাক সদায় লাগে। আৰু আপুনি যদি জলকীয়া এনেকৈ লগায়, আপুনি বাৰ মাহে জলকীয়া কিনিব নালাগে, আপুনি যদি দহটা কাপত যদি দুটা ভোট জলকীয়া, দুটা আপোনাৰ বেলেগ লোকেল জলকীয়া দুই চাৰিটা, আৰু এনেকৈ যদি মই এয়া চাওক নেমু এনেদৰে আপোনালোকে টাপত লগাব পাৰে, এইটো মোৰ গোল নেমু হয়, মই লগাইছিলোঁ প্ৰায় তিনিমাহমান হৈছে, এনেদৰে আপুনি গোল নেমু লগাব পাৰে, খুব ধুনীয়া হয়, ইয়াতে ফল ধৰিব। আপোনালোকে ইয়াক মাজে মাজে কাটিং কৰি থাকিব লাগে, গছটো বেছি ডাঙৰ হৈ হ'বলৈ দিব নালাগে। এইটো মই কাটিঙৰ পৰাই বনাইছোঁ, কিমান দিনৰ পিছত ইয়াৰ ফল হয় সেইটো মই আপোনালোকক পিছলৈ দেখুৱাম। আজিলৈ মই ভিডিঅ' বেছি লম্বা নকৰোঁ, আজিলৈ মই ইমানতে ভিডিঅ'টো সামৰণি মাৰিলোঁ। কেনে লাগিল ভিডিঅ'টো আপোনালোকে জনাব, কমেণ্টত লিখিব। আপোনালোকৰ যদি খেতি বাতি কৰে, খেতিৰ লগত জড়িত, তেনেহ'লে মোৰ লগত সম্পৰ্ক কৰিব পাৰে, মই আপোনালোকৰ লগত দুটা কথা শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। ইয়াকে কৈ মই আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। জয় অসম, জয় কিষাণ।